হাই গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৱে বহুত বেছি ভালে কুশলে আছে আৰু ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰিচান মমছ ব্লগ। আৰু যিহেতু ঈদ আহি আছে, ভাবিলোঁ আজি ঈদ স্পেচিয়েল কিবা এটা ভিডিঅ' বনাম, যিটো নেকি সকলোৰে কামত লাগক। আৰিছে উৎপাত কৰি আছে, তো আজি ঈদ স্পেচিয়েল স্কিন কেয়াৰৰ ভিডিঅ' এটা বনাম বুলি ভাবিছোঁ। আশা কৰোঁ সকলোৰে ভাল লাগিব চাই ভিডিঅ'টো। তেনেহ'লে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু এয়া স্কিন কেয়াৰৰ কাৰণে মোৰ যি বস্তু লাগিব গোটেইখিনি মই একেবাৰে গোটাই লৈছোঁ, নহ'লে বহুত বেছি টাইম লাগি যাব। মোৰ ওচৰত বেছি টাইম নাথাকে, যিহেতু আৰিছ থাকে মোৰ ওচৰত। আৰিছে কেতিয়া উৎপাত আৰম্ভ কৰি দিয়ে কোনো ঠিক নাই, তো গোটেইখিনি বস্তু মই একেলগে লৈ লৈছোঁ, পিছত এটা এটাকৈ কৰি যাম। আৰু এয়া গাখীৰ, এইটো খালী ৰাখি দিছোঁ, কিবা যদি লাগে আৰু কৰিম। এইটো এল'ভেৰা জেল, মই একেবাৰে ফ্ৰেছ এল'ভেৰা জেল ওলাই লৈছোঁ, আৰু আছে গোটেইখিনি। ৰ'জ ৱাটাৰ লাগিব যিহেতু, সেইটোও লৈ লৈছোঁ। এতিয়া হ'ল ফাৰ্ষ্ট ষ্টেপ। প্ৰথমেতো কি কৰিব লাগিব, মুখখন একেবাৰে ফেচ ৱাছ কৰি একেবাৰে ক্লিন কৰি লৈছোঁ। এতিয়া ডিপ ক্লিনিং। এল'ভেৰা জেলৰ লগত মই অলপ কেঁচা গাখীৰ মিক্স কৰি লৈছোঁ। এতিয়া কৰিম ক্লিনিং। এয়া মই ফেচ ৱাছ কৰি মেলি একেবাৰে আহি গ'লোঁ, আৰু চুলি বান্ধি ল'লোঁ ওপৰত, যাতে মোক ডিষ্টাৰ্ব নকৰে। আৰু এতিয়া আৰম্ভ হ'ব ক্লিনিং। আপোনালোকে কটন বল দিও কৰিব পাৰে, কটন বল ডিপ কৰি লাহে লাহে ৰাব কৰিব পাৰে, কিন্তু মই হাতেৰে কৰিছোঁ। মই হাতেৰে কৰি বেছি কমফৰ্টেবল হয়। তো এনেকৈ 2-3 মিনিটমান এনেকৈ মোহাৰি দিব লাহে লাহে জেণ্টলি। তো ভিতৰত যদি কিবা ডাৰ্ট জমা হৈ থাকে ধুনীয়াকৈ চাফা হৈ যাব। আৰু যেতিয়া এপ্লাই কৰিব নহয় তেতিয়াই বুজিব পাৰিব কেনেকুৱা কাম দিয়ে এইটো। তো হৈ গ'ল মোৰ ক্লিন কৰা। এতিয়া 5 মিনিট ৰাখিম, অলপ যেতিয়া শুকাব তেতিয়া কটন এটা ভিজা কাপোৰেৰে মুচি দিম। এতিয়া এনেকৈ মুচি ল'ম। এতিয়া ধুব নালাগে, মুচিলে হৈ যাব। আৰু এতিয়া হ'ল নেক্সট ষ্টেপ, স্ক্ৰাব কৰিলে আৰু বেছি ক্লিন হৈ যাব। যিখিনি ভিতৰত যদি থাকে সেইখিনি আৰু বেছিকৈ ক্লিন হৈ যাব। এয়া মই লৈ লৈছোঁ চুজি। আপোনালোকৰ ওচৰত অপশ্যন থাকিব চুজি, নহ'লে অ'টছ, নহ'লে কফি, যিকোনো এটা ল'ব পাৰে। মই চুজি লৈ লৈছোঁ, আৰু গাখীৰত ডিপ কৰি বহুত সময় ৰাখি দিছিলোঁ মই। এতিয়া ভাবিলোঁ অলপ কম হ'ব নেকি গাখীৰ, আৰু অলপ মিক্স কৰি ল'লোঁ। এতিয়া স্ক্ৰাব কৰি ল'ম, আৰু এতিয়া এপ্লাই কৰিব। আপোনালোকৰ যেনেকৈ সুবিধা হয় সেইদৰে কৰি দিব। লাহে লাহে এনেকৈ জেণ্টলি মাছাজ কৰি যাব। আৰু চুজিটো নহয়, গাখীৰ লগত মিক্স কৰি অলপ সময় ৰাখি দিব, তেতিয়াহে চফ্ট হৈ থাকিব আৰু মুখত কোনো ধৰণৰ স্ক্ৰেচ অহাৰ চান্স নাথাকে। এনেকৈ কৰি থাকিব অলপ সময়, 2 মিনিটমান কৰিলে হৈ যাব। আৰু এবাৰ মই মুখ ধোৱা নাই, মুচিহে লৈছোঁ, ভিজা কাপোৰেৰে মুচিহে লৈছোঁ, আৰু হৈ গ'ল। এতিয়া নেক্সট ষ্টেপ হ'ল স্কিন টাইটনিং আৰু স্কিনৰ পাফিনেছ দূৰ কৰা। তাৰ কাৰণে আইচ লগাব লাগে। আইচ লগালে স্কিন টাইট হয় বুলি শুনা পাইছোঁ, আৰু স্কিনৰ যিটো পাফিনেছ থাকে সেইটো কমি যায়। তো এনেকৈ লগাই লৈছোঁ। আপোনালোকে কটন কাপোৰত মেৰিয়াইও লগাব পাৰে, মই এনেকৈ কমফৰ্টেবল হয়, তো এনেকৈ লগাই লৈছোঁ মই। ইমান আৰাম লাগিছে নহয়। আইচ লগালে বহুত বেছি ৰিলেক্স হৈ যায় স্কিনখন। আৰু অলপ সময় শুকাব দিলে হৈ যাব, একেবাৰে শুকাব নালাগে। তো হৈ গ'ল মোৰ। চাওক একেবাৰে শুকোৱা নাই, অলপ আছে। এনেকুৱা অৱস্থাতে আমি লগাম। এতিয়া ফেচ পেকৰ কাৰণে মোৰ ওচৰত 2টা অপশ্যন আছে। এটা হ'ল দৈ আৰু হালধি, আৰু এটা হ'ল হালধি আৰু মোৰ অল টাইম ফেভৰেট মুলতানী মিট্টি ফেচ পেক পাউডাৰ। তো মই দৈটো নলগাওঁ, যিহেতু মই এইটোতে বেছি কমফৰ্টেবল হয়। মুলতানী মিট্টিৰ ফেচ পেকত এইটো মোৰ কাৰণে বহুত বেছি ভাল কাম দিয়ে। তো মই এইটোৱে লগাম। তাতে মই দিছোঁ গাখীৰ যিমানখিনি লাগে, আৰু লগতে ৰ'জ ৱাটাৰ। হৈ গ'ল মিক্স কৰা মোৰ। এতিয়া লগাম। চাওক আইচ লগাইছিলোঁ যে, মুখখন কিন্তু বেছি ভালকৈ শুকোৱা নাই। এনেকুৱা অৱস্থাতে লগাই দিব, একো প্ৰব্লেম নাই। তো এতিয়া লগাই লওঁ। ইমান ধুনীয়াকৈ ব্লেণ্ড হৈ গৈছে। এতিয়া লগাই লওঁ। এইটো মুলতানী মিট্টি আৰু হালধি আৰু ৰ'জ ৱাটাৰৰ যিটো পেক হয়, ইমান বেছি ভাল কামত দিয়ে। আপোনালোকে যদি লগোৱা নাই এবাৰ ট্ৰাই কৰি চাব, সকলোৱে একেবাৰে ভিজিবল ৰিজাল্ট পাব। আৰু গাখীৰ আৰু এল'ভেৰাৰে ক্লিন কৰে যদি আগতে মুখখন, আৰু বেছি কাম দিয়ে। এতিয়া শুকোৱালৈকে ৰাখিব, শুকাব লাগিব অলপ, তেতিয়াহে কামত দিব।
আৰু এয়া শুকাই মেলি থাকিল মই ধুই আহিলোঁ আৰিছে উৎপাত কৰিলে কাৰণে সেইখিনি মই দেখুৱাব নোৱাৰিলোঁ আৰু ধুই আহিলোঁ আৰু এতিয়া গোটেইখিনিতো কৰিলোঁ এতিয়া লিপছৰ ওচৰলৈ আহোঁ লিপছটো ক্লিন কৰিব লাগিব লিপছতো আমাৰ ডাৰ্ক হৈ যায় লিপছ কিবা ড্ৰাই হৈ যায় এতিয়া লিপছৰ কাৰণে লৈছোঁ চুগাৰ টাৰ্মাৰিক অলপ গাখীৰ আৰু লগতে গ্লিচাৰিন আপোনালোকে গ্লিচাৰিনৰ ঠাইত হানিও ল'ব পাৰিব মোৰ ওচৰত হানি নাই মই গ্লিচাৰিন লৈছোঁ আৰু গোটেইখিনি মিক্স কৰি এনেকৈ 5 মিনিটমান সময় কৰিব লাহে লাহে কৰিব একেবাৰে জেণ্টলি আৰু ৰিজাল্ট নিজে বুজি পাব যেতিয়া কৰিব আৰু আৰিছ আহি গ'ল মোক ইমান সময় তাক আহিব দিয়া নাছিলোঁ এতিয়া আহি গ'ল আৰু লাষ্ট ষ্টেপ হ'ল এতিয়া স্কিন মইশ্চাৰাইজ কৰা তাৰ কাৰণে মই ফ্ৰেছ এল'ভেৰা জেল লৈছোঁ আৰু ৰ'জ ৱাটাৰ লৈছোঁ আপোনালোকে ৰ'জ ৱাটাৰৰ ঠাইত কোকোনাট অইলো ল'ব পাৰে কিন্তু যাৰ মানে অইলি স্কিন হয় কোকোনাট অইল স্কিপ কৰিব ৰ'জ ৱাটাৰ দিয়ে লগাই দিব আৰু যিহেতু ড্ৰাই স্কিন হয় কোকোনাট অইল লগাব পাৰে বহুত বেছি ভাল কামত দিয়ে মই অলপ কম্বাইনেশ্যন স্কিন মোৰ নে ড্ৰাই নে অইলি মই কোকোনাট অইল লগোৱা নাই এল'ভেৰা জেল আৰু ৰ'জ ৱাটাৰ লগাই দিছোঁ এনেকৈ লাহে লাহে জেণ্টলি ৰাব কৰিব আৰু চাওক স্কিনখন অলপ হ'লেও কিন্তু ডিফাৰেঞ্চ আহিছে হয়নে নাই জনাবচোন কমেণ্টত গা ধুব লাগিব এতিয়া চুলি একেবাৰে লেতেৰা হৈ থাকিল মই ফেচ পেকবিলাক আগতে লগাওঁ গা ধোৱাৰ আগতে লগাওঁ নহ'লে লেতেৰা হৈ যায় যে এয়া চাওক মোৰ ফাইনেল লুক কেনেকুৱা হৈছে জনাব প্লিজ